পঞ্চাশ শতাংশ দিয়ক কাম লোক। মধ্যপ্রদেশত চলিছে কমিশন রাজ, পোস্টারিং এই ডুবাব বিজেপিক। পোস্টারে বিজেপিক ডুবাইছিল কর্ণাটকত, পুনৰ বেয়া দিন সমাগত বিজেপিৰ। এইবাৰ পোস্টাৰৰ ধুমুহাত কপিল মধ্যপ্রদেশ চৰকাৰ। মধ্যপ্রদেশত অহা নৱেম্বৰ মাহত অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন। নির্বাচন অহাৰ লগে লগেই বসন্তৰ কুলিদৰে আচৰণ কৰে ৰাজনৈতিক নেতাসকলে, ৰচনা কৰে নৰকৌশল। মধ্যপ্রদেশৰ ভূপালত মঙলবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচনী প্ৰচাৰৰ শুভাৰম্ভ কৰে। কিন্তু মঙলবাৰৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰৰ আগদিনা বিজেপি দল এক ভয়ংকৰ সংকটৰ সন্মুখীন হ'ল মধ্যপ্ৰদেশত। মধ্যপ্ৰদেশৰ মূল চহৰ ইন্দোৰ, ভূপাল, গোৱালিয়ৰ, ৰেৱা আদি চহৰৰ দেৱালবোৰ ভৰি পৰিল পোষ্টাৰিঙেৰে। পোষ্টাৰবোৰত ফোনপে' কিউ আৰ কোডৰ প্ৰতিচ্ছবি সন্নিৱিষ্ট কৰা হৈছে আৰু তাত শ্লোগান হিচাপে আছে পঞ্চাশ শতাংশ আনা আৰু কাম কৰা। কংগ্ৰেছ দলে এই পোষ্টাৰৰ প্ৰতিচ্ছবি টুইটাৰত সংলগ্ন কৰি লিখিছে, শিৱৰাজৰ দুৰ্নীতিৰ দস্তাবেজ পোষ্টাৰ আকাৰেই বিজেপিৰ সাধাৰণ সম্পাদক কৈলাশ বিজয় ভাৰ্গীয়ৰ ঘৰৰ সন্মুখতো ওলমিছে। ফোনপেৰ সহায় লৈ পঞ্চাশ শতাংশ দিয়া আৰু কাম লোৱা, মধ্যপ্ৰদেশৰ জনতাই পঞ্চাশ শতাংশ কমিশ্যন লোৱাসকলক জানে। বিৰোধী দলবোৰে এটা ভিডিঅ' শ্বেয়াৰ কৰিছে। এই দলটোৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ পুত্ৰ কাৰ্তিকেয়ৰ নামত থকা পাৰ্কৰ সন্মুখত প্ৰদৰ্শন কৰিছে, য'ত দেখুওৱা হৈছে কৰ্ণাটকত এখন চল্লিছ শতাংশ কমিশ্যন বিচৰা চৰকাৰ আছিল। কিন্তু শিৱৰাজ সিঙৰ চৰকাৰে কৰ্ণাটকৰ বিজেপি চৰকাৰৰ অভিলেখো ভংগ কৰিছে। বোম্বাই চৰকাৰৰ অভিলেখ ভংগ কৰিলে চৌহান চৰকাৰে। চল্লিছ নহয়, পঞ্চাশ শতাংশ কমিশ্যন লাগে চৌহান চৰকাৰক। যি মূলাবাহে তাৰ দুপাততে চিন। পোষ্টাৰিং দেখি ভিতৰি হতাশ বিজেপি। মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ বিৰুদ্ধে অনা দুখন পোষ্টাৰো সোমবাৰে দেখা গৈছিল। এতিয়া শিৱৰাজৰ শাসন চলা নাই, বৰঞ্চ শাসন চলিছে দুৰ্নীতিৰ নায়কৰ। এয়া আছিল পোষ্টাৰৰ বিষয়। পোষ্টাৰবোৰত ব্যাপক কেলেংকাৰীৰ বিষয়টো উল্লেখ কৰা হৈছিল। বিজেপিৰ মুখপাত্ৰ নৰেন্দ্ৰ চালুজাই এই অভিযান কংগ্ৰেছে কৰিছে আৰু ই লেতেৰা ৰাজনীতি বুলি উল্লেখ কৰিছে। চালুজাই কয়, কমল নাথজীৰ নিৰ্দেশত এন এছ ইউ আই ল'ৰাবোৰে এই কাম কৰিছে, তেওঁলোকক ইতিমধ্যে হাতেলোতে ধৰা হৈছে। আনহাতে কংগ্ৰেছ নেতা কমল নাথৰ মেডিয়া উপদেষ্টা পীযুষ বাবেলে কয় যে বৰ্তমান চৰকাৰৰ দুৰ্নীতিক লৈ বিৰক্ত হৈছে ৰাজ্যৰ জনতা, গতিকে স্বতঃস্ফূৰ্তভাৱেই এই পোষ্টাৰিং আৰম্ভ কৰিছে জনতাই। পোষ্টাৰিং যিয়ে নকৰক, বিজেপিৰ বাবে পোষ্টাৰিং এক অশুভ ইংগিত। এই পোষ্টাৰে কৰ্ণাটকত হেৰুৱালে বিজেপিক। এইবাৰ আকৌ একেই বিজেপি শাসিত মধ্যপ্ৰদেশত আৰম্ভ হৈছে পোষ্টাৰিং। সেয়ে লক্ষণ চাই ভাল দিনৰ আগজাননী পোৱা নাই বিজেপিয়ে। অৱশ্যে নিৰ্বাচনী ফলাফলৰ দিনাহে ক্ষমতাৰ বাকজৰি কোনে লয় সেয়া স্পষ্ট হ'ব।